আপোনালোক সকলোকে অসমীয়া নৱবৰ্ষৰ লগতে ৰঙালী বিহুৰ বহুত বহুত শুভকামনা জ্ঞাপন কৰিছো। কিছুমানে কমেন্ট কৰি আছিলে যে বিহুৰ ট্ৰেডিশনেল ড্ৰেছযোৰৰ সৈতে এটি মেকআপ লুক শ্বেয়াৰ কৰিবলৈ, আৰু সেই উদ্দেশ্যে আজি এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিছো। মেকআপত মই যিখিনি প্ৰডাক্ট ইউজ কৰিম সেইখিনি প্ৰডাক্টে যে আপোনালোকে ইউজ কৰিব লাগিব তেনেকুৱা ধৰণৰ কোনো কথা নাই। আপোনালোকৰ লগত যি প্ৰডাক্ট থাকে তাৰ সহায়তে আপোনালোকে এই মেকআপ লুকটো ৰিক্ৰিয়েট কৰিব পাৰিব। মই আটাইকেইটা ষ্টেপ ধুনীয়াকৈ দেখুৱাম মেকআপৰ, গতিকে ভিডিঅ'টো শেষলৈকে চাব। শেষত সম্পূৰ্ণ লুকটো কেনেকুৱা লাগে আপোনালোকৰ নিশ্চয় জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত। আৰু আকৌ এবাৰ আপোনালোকক ৰঙালী বিহুৰ বহুত বহুত শুভকামনা। তেনেহ'লে বেছি পলম নকৰি আহকচোন ভিডিঅ'টোলৈ আগবাঢ়ো। প্ৰাইমাৰৰ পৰা মেকআপটো ষ্টাৰ্ট কৰিছোঁ। আগৰ ষ্টেপ কেইটা মই অলৰেডি কৰি উঠিছোঁ। ফেচ ৱাছ কৰি মইশ্চাৰাইজ কৰি উঠিছোঁ স্কিনখন খুব ধুনীয়াকৈ। প্ৰাইমাৰৰ কাৰণে মই ইউজ কৰিছোঁ ইয়াত কালাৰ বাৰৰ প্ৰাইমাৰ, যিটো মই স্ক্ৰীনত অলপ আগতে দেখুৱালোঁ। নেক্সট আইব্ৰাও ফিল কৰিম মই, আৰু আইব্ৰাও কাৰণে এইটো ৱেট এণ্ড ৱাইল্ডৰ আইব্ৰাও কিট মই ইউজ কৰিছোঁ। আৰু ব্ৰাউন আৰু ব্লেক দুইটা ছেড মই মিক্স কৰি তেনেকৈ লগাইছোঁ। আৰু আইব্ৰাও ফিল কৰাৰ ওপৰতো অলৰেডি মোৰ ভিডিঅ' বনোৱা আছে মোৰ চেনেলত। কোনোবাই যদি বিচাৰে চাব তেনেহ'লে গৈ চাব পাৰে। আৰু এয়া মোৰ আইব্ৰাও ফিল কৰাও হৈ গ'ল। আৰু ছাইডকেইটা ক্লিন কৰিবৰ কাৰণে মই কনচিলাৰ ইউজ কৰিছোঁ। এইবিলাক অপশ্যনেল হয়, কোনোবাই কৰিব বিচাৰিলেও কৰিবও পাৰে, নকৰিলেও কথা নাই। মই অকণমান শ্বাৰ্প দেখাবৰ কাৰণে মই এইটো ষ্টেপ কৰিছোঁ। আৰু সৰু ব্ৰাছ এডালত মই কনচিলাৰ লৈ ছাইডকেইটা ক্লিন কৰি গৈছোঁ, যাতে দেখিবলৈ অলপ ক্লিন লাগে। আৰু এতিয়া মই কালাৰ কাৰেকশ্যন কৰিম। এই দুটা কনচিলাৰ ইউজ কৰিছোঁ, এটা লৰিয়েলৰ, আৰু এইটো মই যিটো কাৰেকশ্যনৰ কাৰণে ইউজ কৰিছোঁ এইটো এলেগাৰ্লৰ। এইটো অৰেঞ্জ কালাৰ কাৰেক্টৰ হয়, আৰু এইটো মই মুখত ইউজ কৰিছোঁ যাতে স্কিনখন ইভেন টোন দেখাবৰ কাৰণে। য'ত য'ত কাৰেকশ্যনৰ প্ৰব্লেম আছে, স্কিন কালাৰটো ছেইম নহয়, সেইটো ছেইম কৰিবৰ কাৰণে মই এইটো ছিষ্টেম বা এই প্ৰচেছটো মই কৰিছোঁ। বা ডাৰ্ক স্পট হাইড কৰিবৰ কাৰণে, কিছুমানৰ যদি ডাৰ্ক চাৰ্কল থাকে তেনেকুৱা ধৰণৰ বা পিম্পলৰ দাগ থাকে, এইবিলাক হাইড কৰিবৰ কাৰণে অৰেঞ্জ কাৰেক্টৰ বা পিচ টাইপৰ কাৰেক্টৰ ইউজ কৰিব পাৰে স্কিন টোন অনুযায়ী। আৰু এতিয়া মই এই পিচ কালাৰৰ ওপৰত এইটো লৰিয়েলৰ এই কনচিলাৰটো ইউজ কৰিছোঁ, যাতে পিচ কালাৰটো বা অৰেঞ্জ কালাৰটো মোৰ স্কিন কালাৰৰ লগত ছেইম হয়, দুইটা মিক্স কৰিলে। ঠিক তেনেকুৱাকৈ মই এপ্লাই কৰিছোঁ আৰু খুব ধুনীয়াকৈ ব্লেণ্ড কৰিছোঁ। আৰু এতিয়া স্কিনটো খুব ধুনীয়া ইভেন টোন দেখাইছে, আৰু ইয়াৰ ওপৰত আমি ফাউণ্ডেশ্যন ইউজ কৰিব পাৰোঁ। নেক্সট আই মেকআপ ষ্টাৰ্ট কৰিম। আৰু আই মেকআপটো কৰাৰ আগতে আইলিডটো প্ৰাইম কৰি ল'ব লাগিব, মানে অকণমান কনচিলাৰ লগাই লৈছোঁ। আৰু এইখিনি মই ব্লেণ্ড কৰি লৈছোঁ ছেইম ব্লেণ্ডাৰটোৰ সহায়ত। আৰু অকণমান লুজ পাউডাৰ লৈছোঁ, মানে এইটো পেকৰ ট্ৰান্সলুচেণ্ট পাউডাৰ হয়, 04 নম্বৰ। আৰু এইটো মই ইউজ কৰিম আইলিডত, যাতে ক্ৰিজ নহয় আৰু আই মেকআপটো খুব ধুনীয়া হৈ ফুটি উঠে। আৰু এইখিনি কমপ্লিট হৈ গ'ল। এতিয়া মই আইশ্বেডোৰ কাৰণে এইটো পেলেট লৈছোঁ, ৱেট এণ্ড ৱাইল্ডৰ আইশ্বেডো পেলেট, আৰু এটা ট্ৰানজিশ্যন কালাৰ লৈছোঁ, লাইট কালাৰ। আৰু এই কালাৰটো লৈ মই ক্ৰিজ লাইনৰ পৰা ওপৰফালে ব্লেণ্ড কৰিছোঁ। খুব ধুনীয়াকৈ এই আই মেকআপবিলাক ব্লেণ্ডিঙৰ ওপৰতে ডিপেণ্ড কৰিব। যিমান স্মুথ ব্লেণ্ডিং হ'ব সিমান ধুনীয়া আই মেকআপ হ'ব। আৰু দুইফালে মই ছেইম প্ৰচেছ কৰিছোঁ, ক্ৰিজ লাইনৰ পৰা ওপৰফালে ব্লেণ্ড কৰিছোঁ। নেক্সট আৰু এটা অকণমান ডাৰ্ক কালাৰ লৈছোঁ, আৰু সেইটো আউটাৰ কৰ্নাৰৰ পৰা মাজৰ ফালে অকণমান আনি আছোঁ, মানে আউটাৰ কৰ্নাৰত ডিপ'জিট কৰি মাজৰ ফালে অলপ ব্লেণ্ড কৰিছোঁ। এই দুটা কালাৰে হৈ যাব আই মেকআপত। আৰু খুব ধুনীয়া চিম্পল হয় আই মেকআপটো, সকলোৱে কৰিব পাৰিব, দেখিও কৰিব পাৰিব। আৰু এতিয়া মই চিমাৰ ইউজ কৰিম। তাৰ কাৰণে মই এইটো চুইচ বিউটিৰ চিমাৰ পেলেট লৈছোঁ, আৰু তাত অৰেঞ্জিছ গল্ডেন তেনেকুৱা এটা কালাৰ আছে, আৰু সেইটো মই ইনাৰ কৰ্নাৰৰ পৰা মাজৰ ফালে এপ্লাই কৰিছোঁ আঙুলিৰ সহায়ত। আৰু এয়া মোৰ সম্পূৰ্ণ হৈ গ'ল আইশ্বেডো লগোৱা, আৰু এয়া মোৰ আইশ্বেডো লগোৱা কমপ্লিট হৈ গ'ল। আৰু এতিয়া আই লুকটো কমপ্লিট কৰিবৰ কাৰণে মই ফলচেছ লগাম, আৰু তাত মই অলপ গ্লু লগাই অকণমান হাফ ড্ৰাই হ'ব দি এপ্লাই কৰিম। আৰু এনেকৈ এপ্লাই হৈ যায় খুব ধুনীয়াকৈ। বহুতে কমেণ্ট কৰিও আছিলে আইলেছেছ লগোৱা দেখুৱাবৰ কাৰণে, মই নিশ্চয় ভিডিঅ' বনাম। আৰু অফ কেমেৰা মই আইলাইনাৰ লগাই ল'লোঁ, আৰু এইটো মোৰ সম্পূৰ্ণ আই মেকআপ।
দেখিবলৈ কেনেকুৱা লাগিছে নিশ্চয় জনাব আৰু সকলোৱে ক্ৰিয়েট কৰিব পাৰিব খুব ইজি হয় নেক্সট ফাউণ্ডেশ্যন লগাম আৰু ফাউণ্ডেশ্যনৰ কাৰণে পেকৰ HD এই ফাউণ্ডেশ্যনটো মই ইউজ কৰিছোঁ ক্ষমা কৰিব ফাউণ্ডেশ্যন লগোৱাৰ এটা ক্লিপ অকণমান মিছ হৈ গ'ল এডিটিঙৰ ক্ষেত্ৰত মই বিচাৰিয়ে নাপালোঁ তাৰপাছত মই এটা কনচিলাৰ ইউজ কৰিছোঁ মানে এইটো লৰিয়েলৰ কনচিলাৰটো অলপ আগতে দেখুওৱা আৰু সেই কনচিলাৰটো হাইলাইটিঙৰ কাৰণে ইউজ কৰিছোঁ য'ত য'ত হাই পইণ্ট হয় মই যিখিনি জেগাত দেখুৱাইছোঁ সেইখিনি জেগাতে মই ইউজ কৰিছোঁ অকণমান প্ৰডাক্ট বহুত বেছি প্ৰডাক্টটো ইউজ কৰা নাই দিনৰ মেকআপ হয় তাৰপাছত গোটেই ফেচটো ছেট কৰিবৰ কাৰণে মই পেকৰে এই HD ট্ৰান্সলেশ্যন পাউডাৰটো লৈছোঁ আৰু এটা পাফৰ সহায়ত মই খুব ধুনীয়াকৈ অল অভাৰ ফেচ মই এপ্লাই কৰিছোঁ গোটেই ক্ৰিমি প্ৰডাক্টখিনি ছেট কৰিবৰ কাৰণে আৰু এইখিনিও কমপ্লিট হৈ গ'ল নেক্সট মুখৰ বাকী থকা ষ্টেপ কেইটা কৰিম মানে মেকআপৰ এইটো ট্ৰাইঅ পেলেট লৈছোঁ আৰু এইটোৰ সহায়ত কণ্ট্ৰোৰ কালাৰটোৰে মই কণ্ট্ৰোল কৰিছোঁ অকণমান বহুত বেছিও নহয় সৰু ব্ৰাছ এটাৰ সহায়ত য'ত মই কাট কৰিব বিচাৰোঁ সেইখিনিত মই ইউজ কৰিছোঁ আৰু প্ৰথমতে মই লগাই লৈছোঁ তাৰপাছত এডাল ডাঙৰ পাউডাৰ ব্ৰাছৰ সহায়ত মই এইখিনি ব্লেণ্ডিং কৰিছোঁ খুব ধুনীয়াকৈ নেক্সট মই ছেইম পেলেটটোৰ পৰাই মই ব্লাছাৰ ইউজ কৰিছোঁ আৰু ছেইম ব্ৰাছডালৰ সহায়ত যিডালেৰে মই কণ্ট্ৰোৰ ব্লেণ্ড কৰিছিলোঁ আৰু সেইখিনিও এপ্লাই কৰা হৈ গ'ল দুইফালে খুব ধুনীয়াকৈ যাক যিমান প্ৰয়োজন হয় সিমান ইউজ কৰিব পাৰে এনেও বিহু ডান্সৰ সময়ত ব্লাছাৰটো অলপ বেছিকৈ লগালে ভাল লাগে তাৰপাছত মই হাইলাইটাৰ ইউজ কৰিছোঁ ৱেট এণ্ড ৱাইল্ডৰ হাইলাইটাৰ পেলেটটোৰ পৰাই ৱেট এণ্ড ৱাইল্ডৰ ছেইম পেলেটটোৰ পৰাই ব্ৰাউন আৰু ব্লেক আই শ্বেডো লৈ মই লোৱাৰ লাষ্ট লাইনত ব্লেণ্ড কৰিছোঁ আৰু এতিয়াহে আই লুকটো কমপ্লিট হ'ল আৰু মই এতিয়া গোটেই মেকআপটো ছেট কৰিবৰ কাৰণে এটা ছেটিং স্প্ৰে ইউজ কৰিছোঁ যাতে মেকআপটো লং লাষ্টিং হয় আৰু মেকআপৰ একদম লাষ্ট ষ্টেপটো হৈছে লিপষ্টিক আৰু লিপষ্টিক এপ্লাই কৰাৰ আগত মই লিপ লাইন কৰি লৈছোঁ এডাল ৰেড কালাৰ লিপ লাইনাৰ পেঞ্চিলৰ সহায়ত তাৰপাছত মই এইটো ৰেড কালাৰৰ চুগাৰ পপৰ লিপষ্টিক ইউজ কৰিছোঁ পিয়'ৰ ৰেড হয় আৰু এয়া মোৰ মেকআপ কমপ্লিট হৈ গ'ল আৰু এতিয়া খোপাটো বান্ধি লওঁ তাৰপাছত গোটেইখিনি কাপোৰ জুৱেলাৰী আৰু সেইখিনি পিন্ধি আপোনালোকক ফাইনেল লুকটো শ্বেয়াৰ কৰিছোঁ আৰু এয়া বিন্দি লোৱা হৈ গ'ল আৰু খোপাটোও বান্ধি ল'লোঁ চিম্পলকৈ আৰু এয়া ইয়েৰিং ইউজ কৰিছোঁ জাপি ষ্টাইলত আছিল এই ইয়েৰিংছযোৰ আৰু গোটেইখিনি এচেচৰিজ পিন্ধি আপোনালোকক মই দেখুৱাই আছোঁ গোটেই ফাইনেল লুকটো